নমস্কার লাইভৰ ষ্টুডিঅত মৰস্মিতা দেখৰ কোভিড সংক্রমণ বৃদ্ধি লগে লগে ৰাজ্যলৈ কেন্দ্ৰৰ নিৰ্দেশনা কেন্দ্ৰীয় স্বাস্থ্য সচিব ৰাজেশ ভূষণে মুখ্য সচিবলৈ পত্ৰ লিখি জাৰি কৰিলে নিৰ্দেশনা হুকিয়া হস্পিটাল হোটেলৰ কোঠা কোভিড ৰোগীৰ বাবে সাজু ৰখাৰ নিৰ্দেশ চিকিৎসালয়ৰ আইচিইউ বিছনা সাজু ৰখাৰ নিৰ্দেশ দিয়া হৈছে গ্ৰামীণ অঞ্চলত অক্সিজেন আৰু ঔষধ নিয়মীয়াকৰণৰ পৰামৰ্শ হোম আইচলেচন আৰু কোভিড ৰোগীক নিৰীক্ষণৰ বাবে হুকিয়া বিশেষ দল গঠনৰ পৰামৰ্শ কোভিডৰ পৰীক্ষণ এম্বুলেন্স আৰু হস্পিটালৰ বিছনা বৃদ্ধি কৰাৰ নিৰ্দেশ ওয়ার্ড পর্যায়ে সকলকে সক্রিয় করার নির্দেশ এই ক্ষেত্রে বিশেষ ব্যবস্থা প্রবর্তনের পরামর্শ রাজ্য মুখ্য সচিবক 31 ডিসেম্বর দেশত কোভিড সংক্রমণের সংখ্যা 16,764 জন বৃদ্ধি ইয়ার পিছতে কেন্দ্রীয় স্বাস্থ্য মন্ত্রণালয়ে তৎপরতার রাজ্য সমূহলৈ নির্দেশ প্রদান করেছে জনাইছো যে দেশত কোভিড সংক্রমণ বৃদ্ধি লগে লগে ৰাজ্যলৈ কেন্দ্ৰৰ নিৰ্দেশনা কেন্দ্ৰীয় স্বাস্থ্য সচিব ৰাজেশ ভূষণে মুখ্য সচিবলৈ পত্ৰ লিখি জাৰি কৰিছে এই নিৰ্দেশনা সুকীয়া হস্পিটাল হোটেলৰ কোঠা কোভিড ৰোগীৰ বাবে সাজু ৰখাৰ নিৰ্দেশ দিয়া হৈছে হস্পিটালসমূহত আই চি ইউৰ বিছনাও সাজু ৰখাৰ নিৰ্দেশ দিয়া হৈছে গ্ৰামীণ অঞ্চলত অক্সিজেন আৰু ঔষধ নিয়মীয়াকৰণৰ পৰামৰ্শ আগবঢ়োৱা হৈছে হোম আইচলেচন আৰু কোভিড ৰোগীক নিৰীক্ষণৰ বাবে সুকীয়া বিশেষ দল গঠনৰ পৰামৰ্শ কোভিডৰ পৰীক্ষণ এম্বুলেন্স আৰু হস্পিটালৰ বিছনা বৃদ্ধি কৰাৰ নিৰ্দেশ ৱাৰ্ড পৰ্যায়লৈ সকলোকে সক্ৰিয় কৰাৰ নিৰ্দেশ দিয়া হৈছে আৰু এই ক্ষেত্ৰত বিশেষ ব্যৱস্থা প্ৰৱৰ্তনৰ পৰামৰ্শ ৰাজ্যৰ মুখ্য সচিবক 31 ডিচেম্বৰত দেশত কোভিড সংক্ৰমণৰ সংখ্যা 16,764 জনলৈ বৃদ্ধি পাইছে ইয়াৰ পিছতে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰণালয়ে তৎপৰতাৰে ৰাজ্যসমূহলৈ নিৰ্দেশ প্ৰদান কৰিছে আফালে 1 জানুৱাৰী দিনটো ৰাজ্যৰ 150 জনকৈ কোভিডত আক্ৰান্ত হৈছে কামৰূপ মহানগৰ 76 জন কোভিডত আক্ৰান্ত বিগত 24 ঘণ্টাত 1 জন লোকৰ মৃত্যু হৈছে কোভিডত আৰোগ্যৰ হাৰ হৈছে 98.64% আৰু কোভিডত আক্ৰান্তৰ হাৰ হৈছে 0.77%। ইতিমধ্যে জনাইছো যে 1 জানুৱাৰী দিনটোতে ৰাজ্যত 150 জনকৈ কোভিডত আক্ৰান্ত হৈছে কামৰূপ মহানগৰ 76 জন কোভিডত আক্ৰান্ত বিগত 24 ঘণ্টাত 1 জন লোকৰ মৃত্যু হৈছে কোভিডত আক্ৰান্ত হোৱাৰ পিছতেই আৰু কোভিডত আৰোগ্যৰ হাৰ ইতিমধ্যেই ৰাজ্যখনত হৈছে 98.64% কোভিডত আৰোগ্যৰ হাৰ হৈছে 98.64% আৰু কোভিডত আক্ৰান্তৰ হাৰ হৈছে 0.77%। বিগত 24 ঘণ্টাত 1 জনকৈ লোকৰ মৃত্যু হৈছে কোভিডত আক্ৰান্ত হোৱাৰ পিছতেই আৰোগ্যৰ হাৰ 98.64% আক্ৰান্তৰ হাৰ 0.77%। বিগত 24 ঘণ্টাত 1 জন লোকৰ মৃত্যু হৈছে আৰু ইতিমধ্যেই ৰাজ্যসমূহলৈ কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ তৰফৰ পৰা সতৰ্কবাণী প্ৰেৰণ কৰা হৈছে যাতে সুকীয়াকৈ হস্পিটেল বা হোটেলৰ কথা সাজু কৰি ৰখা হয় যিটো কোভিডৰ সংক্ৰমণ পুনৰ বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে সমগ্ৰ দেশতে আৰু ইতিমধ্যে অমিক্ৰনৰ সংক্ৰমণ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে সমগ্ৰ বিশ্বজুৰি। তাৰ পিছতেই কোভিডৰ সংক্ৰমণ ইতিমধ্যে সমগ্ৰ ৰাজ্যতে আৰু গুৱাহাটী মহানগৰীতে 76 জন লোক কোভিডত আক্ৰান্ত হোৱাৰ খবৰ আহি পৰিছে। কামৰূপ মহানগৰ 76 জন কোভিডত আক্ৰান্ত হৈছে বিগত 24 ঘণ্টাত 1 জন লোকৰ মৃত্যু।